সব হাতি পোৱালি লৈ আহিছোঁ। এইটো যে আপুনি খোজটো ভালকৈ চাই, এতিয়া পোৱালি হাতীৰো খোজ আছে, এইটো চাওক। মানে ৰাতি যেতিয়া আহে মাক পোৱালি চব একেলগে জাকে জাকে ওলাই আহে, আৰু এই চাওক। এই ধানৰ অৱস্থা, গোটেই ধান খাই ধৰিলং কৰি দিছে। ইমান কষ্টকৈ মানুহে খেতি কৰিছে, কিন্তু ধান চপোৱাৰ সময়ত এনেকুৱা পৰিৱেশ এটা হ'লে চবৰে বেয়া লাগে। মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ আহিলোঁ গাঁৱলৈ, আৰু গাঁৱৰ পৰিৱেশ এয়া ধান খেতি, এয়া আমাৰ খেতি পথাৰ। খুব ধুনীয়াকৈ ধান লাগিছে এইবাৰ। চ' আজিৰ এই ভিডিঅ'টোত আপোনালোকক আমাৰ খেতিপথাৰখন দেখুৱাম। আপোনালোকে জানে ইয়াত ৰাতি হ'লে হাতী ওলায়, আৰু দিনত বান্দৰে খুব উৎপাত কৰে। সেইটো কাৰণে ইয়াতে হাতীৰ পৰা পহৰা দিয়াৰ কাৰণে এইবিলাক মানুহে চাংঘৰ বনাইছে। এইবোৰ চাংঘৰ দূৰত হাতী খেদিবৰ কাৰণে ৰাতি, আৰু এইফালে ৰিজাৰ্ভ ফৰেষ্ট, এই ৰিজাৰ্ভ ফৰেষ্টৰ পৰা ৰাতি হাতী ওলাই আহি উৎপাত কৰে। হাতী মানুহৰ সংঘাত হৈয়ে থাকে ইয়াত। ধান পকিব লৈছে আৰু, কেইদিনমান পিছত ধান চপাব। এইখিনি আমাৰ গাঁৱৰ পৰিৱেশ। এই ইয়াতো এখন চাংঘৰ আছে, ইয়াতে আমাৰ ঘৰৰ মানুহ আহি ধান খেতি পহৰা দিয়ে হাতীৰ পৰা বাচিবৰ কাৰণে, কিন্তু তথাপিও ৰাতি হাতী ওলাই আহে। হাতী ওলাই আহি ইয়াতে কি কৰিছে চাওক, এইখিনি অৱস্থা চাওক। কি ধুনীয়া খেতি পথাৰ, 100-150 হাতী যেতিয়া পাৰ হৈ গৈছে এইফালে, এইবিলাক ধান আৰু ধান হৈ থকা নাই। এই চাওক কি ধুনীয়া খেতি পথাৰখন, এয়া হাতীয়ে। এইখন ৰিজাৰ্ভ ফৰেষ্টৰ পৰা ওলাই আহি ৰাতি, এইবিলাক হাতী চাওক, এয়া হাতী যোৱাৰ চিন। চব হাতী পোৱালি লৈ আহিছোঁ, যে আপুনি খোজটো ভালকৈ চাই, পোৱালি হাতীৰো খোজ আছে, এইটো চাওক। মানে ৰাতি যেতিয়া আহে মাক পোৱালি চব একেলগে জাকে জাকে ওলাই আহে, আৰু এই চাওক এই ধানৰ অৱস্থা, গোটেই ধান খাই ধৰিলং কৰি দিছে। ইমান কষ্টকৈ মানুহে খেতি কৰিছে, কিন্তু ধান চপোৱাৰ সময়ত এনেকুৱা পৰিৱেশ এটা হ'লে চবৰে বেয়া লাগে। এয়া চাওক, ইয়াতো যদি চাই আপুনি, চাওক এইটো ডাঙৰ হাতীৰ খোজ, এইটো পোৱালিৰ খোজ, বুজিছে নে? এইবিলাক লগত পোৱালি আছে, এইটো পোৱালি হাতীৰ খোজ। মুঠতে গোটেই ধান খাই তহিলং, ৰাতি হ'লে হাতী আৰু দিনত হ'লে বান্দৰ। ইয়াত দেখিছে এইবিলাক চব হাতী উৎপাত। ধানডৰা খুব ধুনীয়া হৈছিলে, যদি চাই আপুনি, খুব ধুনীয়া ধান হৈছিলে, কিন্তু হাতীয়ে যি উৎপাত কৰিলে একদম মানে ৰাইজৰ কঁকাল ভাঙি দিছে আৰু। এয়া মাজনিশাৰ দৃশ্য, ৰাইজৰ চিঞৰ বাখৰ, পতাকা ফুটাবলগীয়া হৈছে খেদিবৰ কাৰণে। চাওক যাকে যাকে হাতী, লগত পোৱালিও আছে, খাই আছে, পকা ধানে খাই আছে। কিমান চিঞৰিব লগা হৈছে সিহঁতক পকা ধানক আঁতৰাবৰ কাৰণে। ৰাইজেও চিঞৰিছে, লগত বন বিভাগৰ মানুহো আছে, যাতে সিহঁতক সুৰক্ষিতভাৱে আকৌ জংঘললৈ পঠিয়াব পৰা যায়। সেইটো কাৰণে সেয়া মাজনিশাৰ দৃশ্য আমাৰ গাঁৱৰ। এইচব কিমান হাতী যাকে যাকে চেহিছে, সৰু সৰু পোৱালি আছে মাজতে। এইচব Thank you.